ফল কেনেকৈ সঠিকভাৱে খাব পাৰি তাৰ কেইটামান টিপছ দিব বিচাৰিলোঁ আজি সদায় গোটা ফল খাব ফলৰ ৰস বা জুচ খোৱাৰ পৰিৱৰ্তে গোটা ফল যেতিয়া খায় তাত থকা আপোনালোকে ফাইবাৰ আহ যিবোৰ থাকে আৰু তাৰ পুষ্টিকৰ উপাদানবোৰৰ সুফল পাব কিন্তু কেৱল যদি ফলৰ ৰস খায় তেতিয়া কিন্তু তেজত চেনীৰ পৰিমাণ বৃদ্ধি পাব পাৰে আৰু সদায় বতৰ অনুসৰি ঋতু অনুসৰি যিবোৰ ফল হয় বা স্থানীয়ভাৱে যিবোৰ ফল মূল হয় সেইবোৰহে খাব এনেদৰে ফল খালে আপোনাৰ শৰীৰে উত্তম পুষ্টিকৰ উপাদানবোৰ পায় আৰু ফল মূল ভাল কাৰণেই বহুত বেছিকৈ নাখাব বহুত বেছিকৈ যদি ফল মূল খায় ইয়াৰ ফলত ফ্ৰুক্তজৰ পৰিমাণ অতিমাত্ৰা হ'ব পাৰে আৰু তাৰ ফলত নানা স্বাস্থ্যজনিত সমস্যাৰো সৃষ্টি হ'ব পাৰে ফলবোৰ সদায় সঠিকভাৱে চোবাই খাব যাতে ভালদৰে হজম হয় আৰু তাত থকা পুষ্টিকৰ পদাৰ্থবোৰ আমাৰ শৰীৰৰ কোষে ভালদৰে শোষণ কৰিব পাৰে শেষত মই এয়াই ক'ম যে টিনত ভৰোৱা বা প্ৰচেছ ফল বা তাৰ ৰস কেতিয়াও নাখাব কিয়নো ইয়াক আৰ্টিফিচিয়েল চুগাৰ প্ৰিজাৰ্ভেটিভ কেমিকেল সেইবোৰ যোগ কৰা হয় যিয়ে ফলৰ পুষ্টিমূল্য হ্ৰাস কৰে গতিকে ফল মূল খাওক ফল মূল নিতৌ খোৱাটো শৰীৰৰ বাবে বহুত প্ৰয়োজনীয় কিন্তু কেনেকৈ সঠিকভাৱে খাব লাগে সেয়া জনাতো অতি প্ৰয়োজন আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা উপকৃত হ'ব আৰু যদি উপকৃত হয় বুলি ভাবে তেনে এই ভিডিঅ'টো আপোনালোকে আপোনালোকৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰি দিব ধন্যবাদ